দুখৰ খবৰ। গাজাত প্ৰাণ হেৰুৱাইছে উত্তৰ পূবৰ এগৰাকী মহিলাই। আমি সকলোৱে জানো যে হামাছ আৰু ইজৰাইলৰ যুদ্ধ বৰ্তমানো অব্যাহত আছে আৰু ধাৰাবাহিকভাৱে IDF-এ আক্ৰমণ কৰি গৈছে বা এয়াৰ ষ্ট্ৰাইক কৰি গৈছে এতিয়া গাজাত, আৰু সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে গাজা। আৰু এই যি ধ্বংসস্তূপত পৰিণত হোৱা গাজা বা যুদ্ধ বিধ্বস্ত গাজাত এতিয়া বিভিন্ন দেশৰ পৰা সাহায্য প্ৰদান কৰা হৈছে, যুদ্ধ সাহায্য বিতৰণ কৰা হৈছে, আৰু এই যি বিভিন্ন দেশৰ পৰা সাহায্য কৰ্মীসকল গৈছে সেই কৰ্মীসকলৰ ওপৰতো এতিয়া IDF-এ আক্ৰমণ কৰিছে শেহতীয়াভাৱে। আৰু এই IDF-ৰ আক্ৰমণত গাজাত এতিয়া সাহায্য দিবলৈ যোৱা কৰ্মীৰ ওপৰত আক্ৰমণত মৃত্যু হৈছে বা নিহত হৈছে উত্তৰ পূবৰ এগৰাকী মিজো মহিলা। সমান্তৰালকৈ আমেৰিকাৰো চাৰিগৰাকী, লগতে মুঠ সাতগৰাকীকৈ এতিয়া সাহায্য কৰ্মী প্ৰাণ হেৰুৱাইছে বা মৃত্যু হৈছে বুলি জানিব পৰা গৈছে, যি ঘটনাক কেন্দ্ৰ কৰি এতিয়া দেশতে ভাৰততো এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। কিয়নো সাহায্য দিবলৈ যোৱা মিজো মহিলাই, উত্তৰ পূবৰ এগৰাকী মিজো মহিলাই প্ৰাণ হেৰুৱাইছে। আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। আৰু গাজাত IDF-ৰ আক্ৰমণত নিহত হৈছে উত্তৰ পূবৰ মহিলা, ইজৰাইল হামাছৰ যুদ্ধত মৃত্যু হৈছে উত্তৰ পূবৰ মিজো মহিলা। জনাইছোঁ এটা ডাঙৰ খবৰ, যুদ্ধ বিধ্বস্ত গাজাত যুদ্ধ সাহায্যৰ বাবে গৈছিল ভাৰতৰ মহিলা, আৰু ভাৰতৰ লগতে বিশ্বৰ আন আন দেশৰ সাহায্যকৰ্মী গৈছিল। আৰু গাজাত IDF-ৰ আক্ৰমণত আমেৰিকাৰো চাৰিগৰাকী সাহায্যকৰ্মীৰ মৃত্যু হৈছে। আৰু গাজাত ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণৰ ফলত এই কৰণ ঘটনা। হামাছ ইজৰাইলৰ 178 দিনত ধ্বংসস্তূপত পৰিণত হৈছে গাজা, আৰু যুদ্ধ বিধ্বস্ত গাজাত যুদ্ধ সাহায্যৰ বাবে যোৱা কৰ্মীৰ ওপৰতো আক্ৰমণ, আৰু ইজৰাইলৰ আক্ৰমণত মুঠ 7 লোকৰ মৃত্যু হৈছে। পুনৰবালৈ কৈছোঁ, গাজাত IDF-ৰ আক্ৰমণত নিহত হৈছে উত্তৰ পূবৰ মহিলা, ইজৰাইল হামাছৰ যুদ্ধত মৃত্যু হৈছে উত্তৰ পূবৰ মিজো মহিলাৰ, যুদ্ধ বিধ্বস্ত গাজাত এনেদৰে এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰা পুনৰবাৰ দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত আমি মহিলাগৰাকীৰ দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিম। উত্তৰ পূবৰ যিগৰাকী মহিলাৰ মৃত্যু হৈছে সেইগৰাকী মহিলা আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিম। আমি এই মুহূৰ্তত এক্সক্লুচিভ দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিম মহিলাগৰাকীৰ, যিগৰাকী মহিলাই ইতিমধ্যে প্ৰাণ হেৰুৱাইছে। এইগৰাকী মহিলা, মন কৰক, এই মহিলাগৰাকীৰ মৃত্যু হৈছে, ডাবল উইণ্ডত যদি আমি সম্ভৱ হয় দেখুৱাবলৈ চেষ্টা কৰিম। এইগৰাকী হৈছে উত্তৰ পূবৰ মিজো মহিলা, যিগৰাকী মহিলাই গাজা যুদ্ধ বিধ্বস্ত গাজাত সাহায্য বিতৰণ কৰিবলৈ গৈছিল, আৰু তেতিয়াই IDF অৰ্থাৎ ইজৰাইলৰ পৰা এয়াৰ ষ্ট্ৰাইক কৰা হয়, আৰু ইজৰাইলৰ এয়াৰ ষ্ট্ৰাইকৰ ফলতেই কৰুণ মৃত্যুক আঁকোৱালি লৈছে এইগৰাকী উত্তৰ পূবৰ মহিলাই। আৰু মহিলাগৰাকীৰ নাম লালজমি ফ্ৰেংকমন বুলি জানিব পৰা গৈছে, যিগৰাকী মহিলা আমেৰিকাৰ বাসিন্দা কিন্তু মূলতঃ উত্তৰ পূবৰ অৰ্থাৎ মিজো মহিলা। এই মিজো মহিলাগৰাকীয়ে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে IDF-ৰ আক্ৰমণত গাজাত, আৰু গাজাত যিহেতু ধ্বংসস্তূপত পৰিণত হৈছে ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণত জীৱনশৈলী এতিয়া নোহোৱা হৈছে, জীয়াই থাকিব পৰা পৰিৱেশ নাই গাজাত। তাৰ বাবে এই যুদ্ধ বিধ্বস্ত গাজাত এতিয়া সাহায্য বিতৰণ কৰিবলৈ ৰাষ্ট্ৰসংঘৰ তৰফৰ পৰা এই কোৱা হৈছে, অৰ্থাৎ বিভিন্ন দেশে গাজালৈ যুদ্ধ সাহায্য প্ৰদান কৰিছে। আৰু তাৰ ঠিক মাজতেই এনেদৰে এক কৰুণ ঘটনা সংঘটিত হৈছে, য'ত উত্তৰ পূবৰ এগৰাকী মহিলাই আমেৰিকাৰ তৰফৰ পৰা গৈছিল, যিগৰাকী মহিলাই সাহায্য বিতৰণ কৰিবলৈ গৈছিল যুদ্ধ বিধ্বস্ত গাজাত, আৰু তেতিয়াই এই কৰুণ ঘটনাটো সংঘটিত হয় য'ত IDF-এ আক্ৰমণ কৰে। ধাৰাবাহিকভাৱে দেখিবলৈ পোৱা গৈছে ইজৰাইলে আক্ৰমণ কৰি গৈছে গাজাত, হামাছক নিমুলি শেষ কৰাৰ মন লৈছে, যেতিয়ালৈকে শেষ নহয় তেতিয়ালৈকে আক্ৰমণ চলি থাকিব বুলি হুংকাৰ দিছে বেঞ্জামিন নেতানিয়াহুৱে। আৰু তাৰ মাজতে এই যি আক্ৰমণ ঘটনা বা আক্ৰমণ চলাই গৈছে, আৰু তেতিয়াই এই কৰুণ ঘটনা সংঘটিত হৈছে য'ত গাজাত নিহত হৈছে মিজো মহিলা, আৰু IDF-ৰ আক্ৰমণত বিধ্বস্ত হৈছে গাজা, আৰু যুদ্ধ বিধ্বস্ত গাজাত সাহায্য বিতৰণ কৰিবলৈ যোৱা এতিয়া সাহায্যকৰ্মীৰ ওপৰতো এতিয়া IDF-এ আক্ৰমণ কৰিছে, আৰু এই আক্ৰমণতে উত্তৰ পূবৰ এগৰাকী মিজো মহিলাৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে, যিগৰাকী মহিলা আমেৰিকাৰ বাসিন্দা, নাম হৈছে লালজমি ফ্ৰেংকমন, আৰু তেখেতৰ মৃত্যু হৈছে শেহতীয়াভাৱে এই খবৰ আহি পৰিছে। আৰু তাৰ পিছতে এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ বিশ্বজুৰি, পুনৰবাৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে, সাহায্যকৰ্মীৰ ওপৰতো কিয় আক্ৰমণ কৰা হৈছে বুলি এতিয়া প্ৰশ্ন উত্থাপন কৰিছে বিভিন্নজনে। আমেৰিকাৰ তৰফৰ পৰাও এতিয়া ইজৰাইললৈ পুনৰবাৰ এক সকিয়নি বাইডেনৰ তৰফৰ পৰা কোৱা হৈছে বুলি জানিব পৰা গৈছে যে এই যুদ্ধ হয়তো অন্ত পৰিব লাগে, ইত্যাদি বিভিন্নজনে এতিয়া বিভিন্ন মত প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে। পুনৰবাৰলৈ কৈছোঁ যে যুদ্ধ অব্যাহত আছে, 178 দিনত ভৰি দিছে এতিয়া হামাছ আৰু ইজৰাইলৰ এই যুদ্ধই, আৰু এই যুদ্ধত এতিয়া হাজাৰ হাজাৰ লোকৰ প্ৰাণ হেৰুৱাইছে, ওখ ওখ অট্টালিকা এতিয়া ধূলিৰ সৈতে মিলি গৈছে বোমা বৰ্ষণৰ ফলত, আৰু ধাৰাবাহিকভাৱে বৰ্তমান পৰ্যায়লৈকে গাজাত আক্ৰমণ চলাই গৈছে ইজৰাইলে। আৰু IDF-ৰ এই আক্ৰমণত এইবাৰ গাজাত
যুদ্ধ সাহায্য দিবলৈ যোৱা সাহায্য কৰ্মীৰ ওপৰতো আক্ৰমণ কৰা হৈছে যি আক্ৰমণত মৃত্যুবৰণ কৰিছে এতিয়া উত্তৰ পূবৰ এগৰাকী সাহায্য কৰ্মী বা মহিলাই যিগৰাকী মহিলাৰ নাম হৈছে লালজুৱামী ফ্ৰেংকমন আৰু তেখেত আমেৰিকাৰ বাসিন্দা আৰু তেখেতে গাজালৈ গৈছিল গাজাত যুদ্ধ বিধ্বস্ত অঞ্চলত সাহায্য বিতৰণ কৰিবলৈ গৈছিল আৰু তেতিয়াই আই ডি এফৰ তৰফৰ পৰা বোমা আক্ৰমণ কৰা হয় এয়াৰ ষ্ট্ৰাইক কৰা হয় আৰু তেতিয়াই এই কৰুণ মৃত্যুক আঁকোৱালি লয় মুঠ সাতজনকৈ লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে উত্তৰ পূবৰ মহিলাসহ সাতজন লোকৰ মৃত্যু হৈছে পুনৰ গাজাত অৰ্থাৎ সাহায্য কৰ্মীয়ে প্ৰাণ হেৰুৱাইছে বুলি জানিব পৰা গৈছে আমি জনাইছোঁ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ ডাঙৰ খবৰ যে দুখৰ খবৰ বিশেষকৈ যুদ্ধ বিধ্বস্ত গাজাত সাহায্য বিতৰণ কৰিবলৈ যোৱা এতিয়া মহিলাৰো মৃত্যু হৈছে উত্তৰ পূবৰ এগৰাকী মহিলাৰ মৃত্যু হৈছে এই ঘটনাত আমি জনাইছোঁ এটা ডাঙৰ খবৰ এই মুহূৰ্তত গাজাত নিহত হৈছে মিজো মহিলা আই ডি এফৰ আক্ৰমণত বিধ্বস্ত হৈছে গাজা আৰু ইজৰাইল হামাছৰ যুদ্ধত মৃত্যু হৈছে উত্তৰ পূবৰ মিজো মহিলাৰ যুদ্ধ বিধ্বস্ত গাজাত যুদ্ধ সাহায্যৰ বাবে গৈছিল ভাৰতৰ বহু লোক আৰু তেতিয়াই এই কৰুণ ঘটনাটো সংঘটিত হয় গাজাত আই ডি এফৰ আক্ৰমণত নিহত উত্তৰ পূবৰ মহিলা বিভিন্ন দেশৰ পৰা যিহেতু আজ সাহায্য বিতৰণ কৰা হৈছে যুদ্ধ বিধ্বস্ত গাজালৈ এতিয়া সাহায্য বিতৰণ কৰা হৈছে বিভিন্ন ৰাষ্ট্ৰৰ পৰা আৰু তেতিয়াই এনেদৰে সাহায্য কৰ্মীৰ ওপৰতো এতিয়া আই ডি এফৰ তৰফৰ পৰা আক্ৰমণ কৰা হৈছে যি আক্ৰমণত প্ৰাণ হেৰুৱাইছে উত্তৰ পূবৰ এগৰাকী মহিলা যিগৰাকী মহিলা বিশেষকৈ আমেৰিকাৰ বাসিন্দা তেখেতৰ নাম ইতিমধ্যে উল্লেখ কৰিছোঁ আৰু তেখেতৰ নাম হৈছে লালজুৱামী ফ্ৰেংকমন আৰু তেখেতে সাহায্য বিতৰণ কৰিবলৈ গৈছিল আৰু তেতিয়াই এই কৰুণ মৃত্যুক আঁকোৱালি ল'বলগা হৈছে এতিয়া গাজাত আৰু গাজাত এনেদৰে এতিয়া মৃত্যুৰ কিৰিলি উঠিছে পুনৰবাৰ দেখিবলৈ পোৱা গৈছে ধাৰাবাহিক আক্ৰমণ এটাৰ পিছত আনটো আক্ৰমণ আৰু সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে গাজা আৰু আই ডি এফৰ আক্ৰমণত বিধ্বস্ত হৈছে গাজা গাজাত নিহত হৈছে এতিয়া মিজো মহিলা আৰু যুদ্ধ বিধ্বস্ত গাজাত যুদ্ধ সাহায্য দিবলৈ গৈছিল আৰু তেতিয়াই এই কৰুণ ঘটনাটো সংঘটিত হয় আৰু তাৰপিছতেই মিজো এগৰাকী মহিলাৰ উত্তৰ পূবৰ এগৰাকী মহিলাৰ কৰুণ মৃত্যু হৈছে